আর্লি মিস ক্যারিজ বা আর্লি এবর্শনস কেলে হয় বহু কারণ থাকিব পাৰে। তাৰে ভিতৰত জৰায়ু যিটো কনজেনিটেলি বা জন্মগতভাৱে এটা ডিফেক্টিভ জৰায়ু ওলাব পাৰে, সেই ডিফেক্টিভ জৰায়ুটো কেনেকুৱা ধৰণৰ পাৰে, ইয়াক বাইকৰ্মী ইউটেৰাছ বা ছেপ্টেড ইউটেৰাছ, ছাব ছেপ্টেড ইউটেৰাছ এইবোৰ থাকে। এইবোৰ থাকিলে কি হয়, বেবিটো বা ফিটাছটো বা ভ্ৰূণটো তাত ভালকৈ ডেভেলপ হ'ব নোৱাৰে আৰু নোহোৱাৰ কাৰণে এবৰ্চন কৰি যোৱা দেখা যায়। এনেকুৱা যদি হয় সোনকালে, আজিকালি মডাৰ্ণ থেৰাপি বা মডাৰ্ণ ৱে অফ লুভিং ইনটু দ্য ডিফেক্ট চাব পাৰি বাই আল্ট্ৰাচাউণ্ড, আমি খুব আৰ্লি পাৰ্টতে চাই পেলাই তাক ডায়েগনচিছ কৰিব পাৰোঁ যে জৰায়ুৰ কিবা অসুবিধা আছে নেকি। সেইকাৰণে জৰায়ুৰ এবনৰ্মেলিটি চোৱাটো খুবেই জৰুৰী।